নমস্কাৰ বন্ধুসকল, আশা কৰিছো সকলোৰে ভালে আছে। আজি আমি এইটো ভিডিঅ' ডিসকাস কৰিম। নেক্সট ভিডিঅ'ত আমি যেটো কৈছিলো, আপুনি এখন পোষ্টাৰ বা এখন বেনাৰ ডিজাইন কৰাৰ পাছত আপুনি কেনেকৈ তাত ষ্টাইলিশ আছামিজ ফন্ট ইউজ কৰিব। যদি আপুনি মোবাইলত বনাই আছে মোবাইলতো কৰিব পাৰিব, যদি আপুনি ডেস্কটপত বনাই আছে পিচিত বনাই আছে তেতিয়াও আপুনি কৰিব পাৰিব। কেনেকৈ আপুনি কৰিব, আপুনি যেটো Canva হয় Canva-ত আমি ডিজাইনটো বনাম আৰু তাতে যেটো ষ্টাইলিশ ফন্টটো কেনেকৈ ইয়াতে আপুনি এড কৰিব, এটো আজি আমি এইটো ভিডিঅ' ডিসকাস কৰিম। সো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাই থাকক আৰু আমাৰ এই Canva সিৰিজৰ যেটো ভিডিঅ' হয় যিখিনি ভিডিঅ' হয় আপোনালোকে চাই কেনে পাইছে আমাক কমেন্ট কৰি জনাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া আমি যিখিনি আমাৰ নতুন আৰু আহিবলগীয়া যিখিনি আমাৰ এইটো সিৰিজৰ ভিডিঅ' আছে বা নেক্সট আমাৰ যিখিনি আকৌ ভিডিঅ' আহিব আমাৰ প্লেনিং হৈ আছে, যিখিনি ভিডিঅ' আহিব আপোনালোকে এটা প্ৰথমে পাই যাব। বলক আমি এতিয়া কম্পিউটাৰ স্ক্ৰিনৰ পৰা আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ওকে, আমি এতিয়া স্ক্ৰিনৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম। ফাৰ্ষ্ট আমি কি কৰিছো, আমি Canva-টো আমি ইয়াতে ওপেন কৰি থৈ দিছো আৰু আজি আমি এখন আছামিজৰ ষ্টাইলিশ ফন্ট ষ্টেণ্ডাৰ্ড ফন্টত আমি কেনেকৈ আসলতে আমি ফন্টখিনি ইউজ কৰি বেনাৰখন এট্ৰেক্টিভ কৰিম। সো হেতু আজি আমি ইয়াতে ডিসকাস কৰিম। আমি ইয়াতে এক্সাম্পল হিচাপত ইয়াতে এখন কি কৰিম, সাপোজ আমি ধৰি লৈছো এখন ফুটবল মেচ আছে। ফুটবল মেচখনৰ কাৰণে আপুনি এখন পোষ্টাৰ ডিজাইন কৰিছে সোশ্যাল মিডিয়াত শ্বেয়াৰ কৰিবৰ কাৰণে পোষ্ট কৰিবৰ কাৰণে। সো আজি হেতু আমি থিমটো লৈছো আৰু হেতু থিমত আজি আমি এটো ভিডিঅ'টো ষ্টাৰ্ট কৰিছো। ফাৰ্ষ্ট আমি কি কৰিছো, স্কয়াৰ সাইজত আমাৰ এখন আমি টেমপ্লেটটো লৈ লৈছো, প্ৰিমেড টেমপ্লেট এটা আমি ইয়াৰ পৰা লৈ লৈছো। আপোনালোকে যেটো ভাল লাগে ল'ব পাৰে, ঠিক আছে। মই এটা সিম্পল ডিজাইন এটা লৈ লৈছো আৰু আপোনালোকে যদি বেলেগ ল'ব বিচাৰে টেমপ্লেটৰ পৰা প্ৰিমেড টেমপ্লেট আপোনালোকে পাই যাব। ফুটবল মেচ বুলি মই সাৰ্চ কৰিছো, ফুটবল মেচ বুলি সাৰ্চ কৰি দিয়াৰ লগে লগে দেখা পাইছে নতুন নতুন টেমপ্লেট আহি গৈছে। সো এতিয়া আমি যিখন টেমপ্লেটত এডিট কৰিম এই টেমপ্লেটখন মই ইয়াতে লৈ লৈছো, দেখা পাইছে। ইয়াতে আমি কি কৰিম, আমাৰ মেইন কৰিবলগীয়া কামটো হ'ল কি, ইয়াত যিখিনি ইংলিছ ফন্ট হৈ আছে সেই ইংলিছ ফন্টখিনি আমি ইয়াৰ পৰা আঁতৰাই দিম। ইয়াতে আমি আছামিজ ফন্ট এড কৰিম, ঠিক আছে। এটা যেটো মেচ ডে আছে বা আপোনাৰ ৰিম্বেৰিয়ৰ লিগ যেটো আছে সানডে, এই ডেটখিনি আমি ইয়াৰ পৰা আঁতৰাই দিম। ওকে, ইয়াৰ পৰা যিখিনি আনৱান্টেড হয় আমি আনৱান্টেডখিনি আঁতৰাই দিম। ওকে, এইখিনি আমাক নালাগে, আমি এইখিনি গোটেইখিনি বস্তু আঁতৰাই দিম। ওকে, যিখিনি বস্তু নালাগে আপোনালোকে আঁতৰাই ল'ব আৰু তাত নতুন টেক্সট এড কৰিব লাগিব। তাৰ কাৰণে স্পেচটো আপোনালোকে খালী কৰি ল'ব। ওকে, যিখিনি আনৱান্টেড আমাক নালাগে সেইখিনি আমি আঁতৰাই লৈছো ইয়াৰ পৰা। ডেট হওক এইখিনি, ওকে, গোটেই বস্তুখিনি আঁতৰাই লৈছো। এই যেটো আইকনটো আমাক লাগিব, আছে আইকনটো ৰাখিব দিছো, কিন্তু আমি আইকনটোৰ পজিশনটো ইয়াৰ পৰা আঁতৰাই দিম। ওকে, আইকনটো আমাৰ ইয়াতে হৈ গৈছে পজিশনটো। ওকে, ওকে, আমাৰ এটা আইকনটোৰ যেটো পজিশনটো হৈ গৈছে। বাকি যিখিনি আপোনাৰ এৰিয়া আছে এইখিনি ব্ল্যাঙ্ক হৈ গৈছে আৰু এই ব্ল্যাঙ্ক এৰিয়াখিনিত আমি কি কৰিম, টেক্সট এড কৰিম। আমি Canva-টো টেক্সটখিনি এড কৰি চাম, আপোনালোকে দেখা পাব। ইয়াৰ পৰা আপুনি টেক্সট এড কৰিব পাৰে, এড এ হেডিং। আপোনালোকে কি কৰিব, আপোনাৰ কিবোৰ্ডত এটা আছামিজ কৰি ল'ব। মই এটা যেহেতু টেবলেট ইউজ কৰি আছো বা যদি আপোনালোকে মোবাইল ইউজ কৰে মোবাইলত আপোনালোকে আছামিজ কিবোৰ্ডখন পাই যাব। যদি আপোনালোকে পিচিত ইউজ কৰিছে কেনেকৈ আছামিজ টাইপ কৰিব লাগে তাৰ এটা ভিডিঅ' মই ইন ডেপথ ভালদৰে এক্সপ্লেইন কৰি মই ভিডিঅ' এটা বনাই থৈছো। সেই ভিডিঅ'টো আপোনালোকে মই ডেসক্ৰিপচনটো লিংক দি দিম। সো সেই ভিডিঅ'টো চাই আপোনালোকে পিচিত কেনেকৈ আছামিজ লিখিব হেতু আপোনালোকে শিকিব পাৰিব। মই ইয়াতে যেটো টেবলেটত কৰি আছো বা আপোনালোকে যদি মোবাইলত কৰি থাকে তেতিয়া আপোনালোকে কি হ'ল, আপোনালোকৰ যিখন কিবোৰ্ড হয় কিবোৰ্ডখনত আপুনি আছামিজ পাই যাব, তাতে আছামিজ আপোনালোকে লিখিব পাৰিব, ঠিক আছে। মই ইয়াতে আছামিজ লিখিম। আছামিজত মই লিখি দিছো ফুটবল প্ৰতিযোগিতা। দেখা পাইছে, কিন্তু ইয়াতে আপোনালোকে এটা বস্তু দেখা পাইছে, চাওক ইয়াতে যেটো ফুটবল প্ৰতিযোগিতা বুলি আছে এই টেক্সটটো যদি মই ইয়াতে এডিট কৰো, অৰ্থাৎ টেক্সট যেটো ফন্ট ষ্টাইলটো হয় ফন্টটো আমি যদিহে চেঞ্জ কৰি দিওঁ, ইয়াতে কি হ'ব, আমি যেটো আমি ষ্টাইলিশ ফন্ট পাব লাগে ফন্টটো আমি নাপাওঁ। কি কাৰণে নাপাওঁ, কাৰণ ইয়াত আছামিজ যিখিনি ফন্টখিনি হয় আছামিজ ফন্টখিনি ইয়াতে লোড নহয়, ঠিক আছে। এইখিনি গোটেইখিনি ইংলিছ ফন্ট হয় আৰু ইয়াতে Canva-ত কি হৈছে, Canva-ত আছামিজ ফন্ট ইম্পৰ্ট কৰিবৰ কাৰণে কোনো অপচন নাই বা
ফন্ট আছে নিজাকে কাস্টম ফন্ট লোড কৰিবৰ কাৰণে ইয়াতে কোনো অপচন নাই কিন্তু তথাপিতো আমি কামটো এৰি নিদিও আমাৰ ওচৰত এটো কৰিবৰ কাৰণে ট্ৰিক্স আছে এটো ট্ৰিক্স আমি ফলো কৰিম আৰু আপোনালোকে ভিডিওটো হেখলৈকে চাই যাওক স্টেপ বাই স্টেপ আপোনালোকে শিকিব পাৰিব ঠিক আছে মই ইয়াৰ পৰা এটা কি কৰিম যেটো টেক্সট লিখিছো টেক্সটটো মই ইয়াৰ পৰা ডিলিট কৰি দিম ঠিক আছে ব্ল্যাঙ্ক আমাৰ এখন ইয়াতে ক্যানভাস হৈ গৈছে এটা ব্ল্যাঙ্ক ক্যানভাস খনত কি কৰিম এটা আইকনটো মই ওপৰত কৰি লৈছো কিবা বেয়া লাগিছে নহলে ব্ল্যাঙ্ক ক্যানভাস খনত আমি এটা কি কৰিম যদি কিবা ইমেজ এড কৰিব লগা হয় বা যদি কিবা এলিমেন্ট যদি ইউজ কৰিব লগা হয় আমি এড কৰি লম ওকে আমি ইয়াতে কোনো ধৰণৰ ইমেজ এড নকৰো ওকে আমি এটা কি কৰিম আমাৰ এটা মেইন যেটো আমাৰ ভিডিওটোৰ মেইন যেটো ডিসকাশন টপিকটো হৈছে আসামিজ ষ্টাইলিশ ফন্ট আপুনি কেনেকৈ এড কৰিব এতিয়া আমাৰ এখন যিখন টেমপ্লেট হৈছে টেমপ্লেটখন আমি ব্ল্যাঙ্কে ৰাখি দিছো ইয়াতে আমি আৰু কোনো ধৰণৰ বেলেগ এলিমেন্ট ইয়াতে এড নকৰো এটা আমি কি কৰিম সিম্পলি আমাৰ যিখন ডিজাইনখন আছে যিখন পোষ্টাৰ হয় পোষ্টাৰখন আমি ইয়াতে কি কৰিম ডাউনলোড কৰি লম ওকে এটা শেয়াৰত গৈছো এখিনি আপোনালোকে শিকি লৈছে কেনেকৈ ডাউনলোড কৰিব লাগে কেনেকৈ এডিট কৰিব লাগে আগৰ ভিডিও কেটাত মই ইয়াতে শিকাই গৈ আছো আমাৰ এটো Canva সিৰিজৰ 4th ভিডিও হয় ঠিক আছে আৰু গোটে যেটো প্লেলিষ্টৰ লিংকটো মই ভিডিওৰ ডেসক্ৰিপচনত দি দিম আপোনালোকে আগৰ ভিডিওখিনি চাই ল'ব তেতিয়া আপোনালোকে এই যেটো ভিডিওটো ভালদৰে বুজি পাব ঠিক আছে এটা আসামিজ ফন্টটো লোড কৰিবৰ কাৰণে আমি কি কৰিম এখন আমি ব্ল্যাঙ্কে আমি কি কৰিম ডাউনলোড কৰি লম ওকে আপোনালোকে স্টেপ বাই স্টেপ ভিডিওটো চাই যাওক মই একেবাৰে সহজ ভাষাত এটো বুজাই দিম ওকে আমাৰ এই যিখন ইমেজখন ডাউনলোড হৈ গৈছে এটা আপোনালোকে কি কৰক আপোনালোকৰ এটা কামটো হৈছে কি আপোনালোকে আপোনাৰ মোবাইলত প্লে ষ্টৰত যাওক যদিহে আপোনালোকে ডেস্কটপত কৰি আছে তেতিয়াও আপুনি প্লে ষ্টৰত যাব লাগিব এপটো আপুনি ডাউনলোড কৰিবই লাগিব আৰু এটো কেনেকৈ আপুনি টেক্সটখিনি এড কৰিব মই এটা আপোনালোকক দেখাই দিছো ওকে ইয়াতে আপোনালোকে গৈ সাৰ্চ কৰিব পিক্সেল লেব বুলি যেটো এপটো পাব পিক্সেল লেব এপটো আপোনালোকে ইনষ্টল কৰি ল'ব এটো ফ্ৰী হয় ঠিক আছে মই এটা ওপেন কৰি দিছো মই যেটো ডাউনলোড কৰি থৈ দিছো ওকে আমি এটা পিক্সেল লেবত আহি গৈছো আপোনালোকে স্ক্ৰিনত দেখা পাইছে এতে আমি কি কৰিম এতে আমি ফাৰ্ষ্টতে আমাৰ ফন্টটো আপুনি যেটো টেক্সট লিখিব টেক্সটটো আমি ইয়াতে লিখি লম এতে আমি লিখিম টেক্সটটো অসম ভিত্তিত আন্তঃজিলা ফুটবল প্ৰতিযোগিতা আমি তলত লিখিম টাইপ কৰিম ওকে টেক্সটটো হৈ গৈছে এতিয়া আমি কি কৰিব লাগিব এই টেক্সটটো আমি এটা ষ্টাইলিশ ফন্ট কৰিব লাগিব ষ্টাইলিশ ফন্ট কৰিবৰ কাৰণে আমি ইয়াতে ক্লিক কৰি দিম এই যেটো আইকনটো দেখা পাইছে এই আইকনটো ক্লিক কৰি দিব তাতে এবি বুলি ফন্ট অপচনটো পাই যাব ইয়াতে আপোনালোকে কি কৰিব আমাৰ যেটো আসামিজ ফন্ট হয় ষ্টাইলিশ আসামিজ ফন্টটো আমি ইয়াতে লোড কৰিম ঠিক আছে এটা আপুনি কিবা মাই ফন্টছত যাব মাই ফন্টছত গৈ ইয়াতে মই কেটামান ফন্ট ইয়াতে এড কৰি থৈ দিয়া আছে আপোনালোকে নিজাকৈ যেটো ফন্টটো হয় নিজাকৈ ফন্টটো মই এই যিকিটা ফন্ট আছে আৰু বেলেগ যদি আপোনালোকে আসামিজ ষ্টাইলিশ ফন্ট লাগে আপোনালোকে এই ভিডিওটোৰ কমেন্ট সেকশনত ফন্ট বুলি আপোনালোকে কমেন্ট কৰি দিব মই আপোনালোকক এই যিখিনি ফন্ট হয় ফন্টখিনি আপোনালোকক শেয়াৰ কৰি দিম ঠিক আছে আপোনালোকে ফন্টখিনি মই যিখিনি ফন্ট শেয়াৰ কৰি দিম তাৰপিছত ডাউনলোড কৰি আপোনালোকে কেনেকৈ লোড কৰিব এই যে টি প্লাস আইকনটো আছে তাতে ক্লিক কৰি দিব ক্লিক কৰি আপোনাৰ যিকিটা ফন্ট আছে এই ফন্ট কেটা আপোনালোকে কি কৰিব এটা সিলেক্ট কৰি লৈ এটা ওপৰত যেটো সিলেক্ট যেটো বাটন আছে সিলেক্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিখিনি ফন্টখিনি হয় ফন্টখিনি ইয়াতে এড হৈ যাব ঠিক আছে এটা বহুত ষ্টাইলিশ ফন্ট আছে দেখিছে এটো স্ট্যান্ডার্ড ফন্ট হয় আমি যেহেতু এটা স্ট্যান্ডার্ড মেইনটেইন কৰিম এটো কাৰণে আমি স্ট্যান্ডার্ড ফন্টটো ইয়াতে ইউজ কৰি দিছো ওকে এটো ফন্ট দেখিবলৈ কিমান বেয়া লাগিছে কিমান বেকাৰ টাইপ লাগিছে তো ডিজাইনিংত আসলতে অহা নাই ভাল লগা নাই আমি এটা স্ট্যান্ডার্ড ফন্টটো কৰিবৰ কাৰণে কি কৰিম ফন্টত গৈ মাই ফন্টটো আমি চেঞ্জ কৰি দিম দেখা পাইছে ফন্টটো স্ট্যান্ডার্ড লাগা হৈ গৈছে এতিয়া আমি কি কৰিম ক্যানভাৰ আমাৰ যিখন ডিজাইন আছিল ডিজাইনখনত আপুনি এটা কেনেকৈ ফন্টটো এড কৰিব ঠিক আছে আমি যিখন ডিজাইন ক্যানভাৰ পৰা ডাউনলোড কৰিছিলো সেইখন আমি এটা ইয়াত ইম্পোর্ট কৰি দিম ঠিক আছে এই যেটো 3 ডট আছে 3 ডটত ক্লিক কৰি ইউজ ইমেজ ফ্ৰম গ্যালাৰি এজ এ ইমেজ আমি ডিজাইনটো এড কৰিছিলো এৰ যিখন ব্ল্যাঙ্ক যিখন ইমেজখন আছে ইমেজখন ইয়াতে আপুনি ক্লিক কৰি লৈ তো ওকে কৰি দিব ওকে আমাৰ যিখন ইমেজখন আছিল ইমেজখন ইয়াতে আহি গৈছে এতিয়া আমি কি কৰিম ওকে ইয়াতে আমি যেটো টেক্সটটো আছে টেক্সটৰ সাইজটো আমি অলপ কমাই দিম ওকে ডান টেক্সটৰ যেটো সাইজটো আছিল সাইজটো কমাই পেলি ইমান কৰি দিছো অসম ভিত্তিত আন্তঃজিলা ফুটবল এই টেক্সটটো আমি ইয়াতে আহি গৈছে এটো দেখিবলৈ ষ্টাইলিশ লাগিছে ঠিক আছে এতিয়া আমি কি কৰিম আৰু তলত আমি এটা আৰু টেক্সট দিম এটো দিম স্থান ইয়াতে আপুনি কেনেকৈ ষ্টাইলিশ কৰিব এটো আমি দেখাই দিম ঠিক আছে এডিটত যাব এডিটত যোৱাৰ পাছতে আমি ইয়াতে লিখিম স্থান
স্থান গুৱাহাটী কমা অসম ওকে স্থান গুৱাহাটী অসম ফন্টটো আমি চেঞ্জ কৰিবৰ কাৰণে ক'ত যাব লাগিব এবি ক্লিক কৰিব লাগিব মাই ফন্টত ক্লিক কৰিব লাগিব আৰু ফন্টটো আপোনালোকে ইয়াতে লিখি দিব এতিয়া আমি কি কৰিম টেক্সটৰ যেটো বেকগ্ৰাউণ্ডটো এটা আমি অলপ পেডিং দি দিম যেটো টেক্সটটো অলপমান ঢাক খাই আছে 5 আৰু আপোনালোকে যেটা পেডিং দিব লেফট আৰু ৰাইট পেডিং দুটা সমান দিব ঠিক আছে সমানকৈ দি লৈছো এতিয়া আমি কি কৰিম টেক্সটটো যেটো ইয়াতে ভিজিবল হোৱা নাই আমি টেক্সটটো এটা বেকগ্ৰাউণ্ড দি দিম টেক্সট বেকগ্ৰাউণ্ড এনেবল টেক্সট বেকগ্ৰাউণ্ড দি আমি টপত অলপমান বেকগ্ৰাউণ্ডৰ কালাৰটো দি দিম আৰু লেফট আৰু ৰাইটে আমি অলপমান কালাৰ দি দিম ওকে লেফট আৰু ৰাইট যেটো টেক্সটৰ যেটো বেকগ্ৰাউণ্ড কালাৰ হয় কালাৰটো সমানকৈ দি দিছো গ্ৰেডিয়েন্টত যাব গ্ৰেডিয়েন্টত গৈ আপুনি কি কৰিছো আমি লেফট আৰু ৰাইটৰ যেটো কালাৰ হয় কালাৰ দুটা ট্ৰান্সপাৰেন্সিটো কমাই দিছো আৰু মাজৰ যেটো কালাৰ হয় কালাৰটো আমি ৰাখি দিছো ওকে ধুনীয়া এটা ইফেক্ট আহি গৈছে এটো আমি এটা পজিশনটো ইয়াতে মিলাই লম ওকে খুব ধুনীয়া এটা ইফেক্ট আহিছে খুব ধুনীয়াকৈ আমি ফন্টখিনি ইয়াতে এড কৰিব পাৰিছো ঠিক আছে এটো যদি আপুনি টেক্সটটো আৰু বেলেগ এটা চেঞ্জ কৰিলে এবিট ক্লিক কৰিব মাই ফন্টত গৈ এই ফন্ট কেটা আপোনালোকে ক্লিক কৰি দিব ওকে দেখা পাইছে এটো এটা বেলেগ এটা ফন্ট আমি ইয়াতে আহি গৈছে আমি পজিশনটো সেট কৰি লৈছো ওকে আৰু নেক্সট যিখিনি ব্ল্যাঙ্ক এৰিয়া আছে ব্ল্যাঙ্ক এৰিয়াখিনিত আপুনি যদি বেলেগ কিবা লিখিব বিচাৰে ভালকৈ আপুনি লিখিব পাৰে আপুনি কেনেকৈ লিখিব কেনেকৈ কি কৰিব আমি ভিডিওটো দেখাই দিছো আৰু যদিহে আপুনি এটো আমি কি হট কৰি আছো পিক্সেল লেব এপটোত কৰি আছো আৰু যদিহে আপুনি কেনভাত কৰিব বিচাৰে কেনভাত বলে কৰিবৰে আপুনি বিচাৰিছে তেতিয়া আপুনি কি কৰিব এতে আপুনি যাব ওকে বেলেগ এটা ডিফল্ট লৈ লৈছো আমি যেটো টেক্সট লিখিছিলো এই টেক্সটটো আমি কৰিম এজ এ পিএনজি আমি ইয়াৰ পৰা সেভ কৰিব পাৰিম ঠিক আছে মই এটা লিখি দিছো অসম ভিত্তিত আন্তঃজিলা আমি কি লিখিছিলো ফুটবল প্ৰতিযোগিতাটো আমি কি কৰিছিলো তলত দিছিলো বেলেগ এটা লাইনত ওকে এটা আমি কি কৰিম টেক্সটটো চেঞ্জ কৰি দিম এ বিট গৈ মাই ফন্ট ওকে এটো আমি কি কৰিম এটো আমি পজিশনটো একেবাৰে সেন্টাৰত ৰাখি লম আপোনালোকে কি কৰিব পজিশনটো একেবাৰে সেন্টাৰত ৰাখি লব এটা ফন্টৰ পজিশনটো সেন্টাৰত হৈ গৈছে এটা আপুনি কি কৰিব ইয়াৰ যেটো বেকগ্ৰাউণ্ডটো হয় এই যেটো আইকনটো আছে আইকনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ আমাৰ যেখন বেকগ্ৰাউণ্ড আছে বেকগ্ৰাউণ্ডখন আমি কি কৰিম ট্ৰান্সপাৰেন্ট কৰি এজ এ ফন্টটো এজ এ ইমেজ হিচাপে আমি এপৰা লৈ যাম বেকগ্ৰাউণ্ডটো ট্ৰান্সপাৰেন্ট হৈ গৈছে সেভ যেটো আইকনটো আছে সেভ এজ ইমেজত ক্লিক কৰি ফৰমেটটো আপোনালোকে পিএনজি ৰাখিব আৰু যেটো ডাইমেনশন হয় ডাইমেনশনটো আলট্ৰা কৰি দিব এটা আপোনাৰ যেটো কোৱালিটি হয় কোৱালিটিটো এইচডি কোৱালিটিত আপোনাৰ টেক্সটখিনি ইয়াৰ পৰা সেভ হৈ যাব ওকে টেক্সটটো সেভ হৈ গৈছে তাৰপিছত আপুনি কি কৰক আপুনি আমাৰ যেটো কেনভাত আমি যেটো ডিজাইনটো বনাইছিলো এই কেনভাৰ যেটো ডিজাইন আছে কেনভাত আপুনি আহক এটা আপলোডছত গৈ আপলোড ফাইলছত ক্লিক কৰি দিয়ক আপলোড ফাইলছত ক্লিক কৰি দিয়াৰ লগে লগে মিডিয়া প্লেকাৰত যাওক এতিয়া আমি যেটো ফন্ট ইয়াতে এজ এ ইমেজ আমি ইয়াতে সেভ কৰিছিলো এটো ক্লিক কৰি দিয়াৰ লগে লগে যেটো আমাৰ ফন্টটো হয় ফন্টটো ইয়াতে লোড হৈ যাব এজ এ ইমেজ পিএনজি ইমেজ ঠিক আছে এটো আপুনি এটা ধুনীয়াকৈ এডজাস্ট কৰি দিব পাৰে ওকে ভেৰি সিম্পল আপোনালোকে কেনভাত কেনেকৈ এই ষ্টাইলিশ আসামিজ ফন্টখিনি ইউজ কৰি এটা এট্ৰেক্টিভ পোষ্টাৰ বা এট্ৰেক্টিভ বেনাৰ বনাব পিক্সেল লেব এপটোত মোবাইল বা টেবলেটত আপোনালোকে কেনেকৈ ইউজ কৰিব প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি মই দেখাই দিছো আৰু যদি আপুনি পিচিত কেনভা ইউজ কৰি আছে তেতিয়া আপুনি কেনেকৈ এই ফন্টটো ইয়াতে লোড কৰিব সেইটো আমি দেখাই দিম আই হোপ ভিডিওটো আপোনালোকৰ হেল্প হৈছে সো ভিডিওটো এটা লাইক কৰি দিব আৰু এই যিকিটা ষ্টাইলিশ ফন্ট কেটা হয় বা বেলেগো যদি ষ্টাইলিশ ফন্ট আপোনালোকক লাগে কমেন্ট সেকশনত ফন্ট বুলি কমেন্ট কৰি দিব ঠিক আছে তো আজিলৈ ইমানেই চেনেলটো সাবস্ক্ৰাইব কৰি দিব নেক্সট যিখিনি ভিডিও আহি থাকিব ভালদৰে পাই থাকিব আৰু যদি আপোনালোকে পিসি আসামিজ টাইপিং কৰিব বিচাৰিছে তাৰ কাৰণে এটা আমি ফুল ডিটেইলছ ভিডিও আমাৰ চেনেলত আপলোড কৰি থৈছো এই ভিডিওটোৰ যেটো লিংকটো মই এই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম আপোনালোকে পিসি আসামিজ লিখিবৰ কাৰণে এটো শিকি ল'ব পাৰিব ঠিক আছে তো আজিলৈ ইমানেই বাই বাই থ্যাংক ইউ